ওদালগুৰি জিলাৰ ৰৌদা থানাৰ অন্তৰ্গত ঝাৰগাঁৱত এক মৰ্মান্তিক পথ দুৰ্ঘটনা। নিহত এজন, অতি সংকটজনক অৱস্থাত দুজন। শুক্রবারে সন্ধিয়া 5:30 সংঘটিত হয় এই ভয়ঙ্কর দুর্ঘটনা। UK07CB4955 নম্বরের গুয়াহাটী অভিমুখী মালবাহী ট্রাক এখনে রখাই থা মালবাহী AS27C4624 নম্বরের মেগা এসি গাড়িত প্রচণ্ড জোরে খুন্দিয়ায়। ফলত এসি গাড়িত থকা একে পরিয়ালৰ এজন 3 বছৰীয়া শিশু খাদিজা বেগমৰ ঘটনাস্থলীতে মৃত্যু হয়। দুজনক অতি সংকটজনক অৱস্থাত স্থানীয় ৰাইজে উদ্ধাৰ কৰি মঙ্গলদৈ অসামৰিক চিকিৎসালয়লৈ লৈ যায়। আন দুজন ক্ৰমে আসৰালী বানেছা খাতুন বুলি জানিব পৰা গৈছে। চালকে অতিমাত্ৰ মদ্যপান কৰি গাড়ী চলোৱাৰ সন্দেহ প্ৰত্যক্ষদৰ্শীৰ।